নমস্কাৰ শিক্ষক শিক্ষয়িত্ৰী বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মই মোৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মই কোৰ্চ 504ৰ ব্লক 2ৰ ইউনিট 6ৰ কেইটামান মোষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আপোনাৰ ওচৰলৈ আহিছোঁ। আশা ৰাখিছোঁ এই ভিডিঅ'টিৰ জৰিয়তে আপুনি যথেষ্ট উপকৃত হ'ব। আপুনি যদি এই চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে, তেতিয়াহ'লে মোৰ এই চেনেলটো আপুনি পলম নকৰি এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, কিয়নো NIOS DLEDৰ এই দুবছৰীয়া পাঠ্যক্ৰমটোৰ আমাৰ ইতিমধ্যে এবছৰ শেষ হ'ল, যদিও মাত্ৰ এতিয়ালৈ এটাহে ছেমিষ্টাৰ গৈছে আৰু তিনিটা ছেমিষ্টাৰ এতিয়াও বাকী আছে। এই তিনিটা ছেমিষ্টাৰৰে আটাইবোৰ ধুনীয়া ধুনীয়া প্ৰশ্নসমূহ, ছিলেক্টেবল প্ৰশ্নসমূহ, উন্নত মানদণ্ডৰ উত্তৰৰ সৈতে আপোনাৰ ওচৰলৈ গোটেই বছৰ জুৰি আহিয়ে থাকিম। গতিকে আপুনি পলম নকৰি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। লগতে বন্ধুসকল, মোৰ এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, যাতে অসমৰ আটাইবোৰ শিক্ষক শিক্ষয়িত্ৰীয়ে এই ভিডিঅ'টিৰ জৰিয়তে উপকৃত হয়। এটা লাইক বা আৰু এটা কমেণ্ট দিয়াত যাতে কোনো ধৰণৰ কুণ্ঠাবোধ নকৰে বন্ধুসকল, কাৰণ আপোনালোকৰ এটা লাইক বা এটা কমেণ্টে আমাৰ দৰে ইউটিউবাৰসকলক যথেষ্ট উৎসাহী কৰি তোলে, আনন্দিত কৰি তোলে আৰু ইয়াতকৈ ধুনীয়া ধুনীয়া ভিডিঅ' বনাবলৈ আমাক প্ৰেৰণা যোগায়। সেয়েহে আপুনি যাতে এটা লাইক বা এটা কমেণ্ট দিয়াত কোনো ধৰণৰ কুণ্ঠাবোধ নকৰে। আহক এতিয়া আমি আজিৰ ভিডিঅ'টিলৈ আগবাঢ়িছোঁ। আজি আমি বিভিন্ন কোণ সম্পৰ্কে জ্ঞান ল'ম। কোণ কি, কোণৰ ভাগবোৰ, বিভিন্ন কোণৰ সংজ্ঞাবিলাক আমি ইয়াতে আজি আলোচনা কৰিম। কোণ, দুটা ৰশ্মিৰ প্ৰান্তবিন্দু একেটাই হ'লে এটা কোণ উৎপন্ন হয়। সমকোণ, 90 ডিগ্ৰী জোখৰ কোণক সমকোণ বোলে, এইটো দিয়া আছে তলত। সূক্ষ্মকোণ, 0 বা 0 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 90 ডিগ্ৰীতকৈ সৰু জোখৰ কোণক সূক্ষ্মকোণ বোলে। ছবি 70 ডিগ্ৰী, যিহেতু 90 ডিগ্ৰীতকৈ সৰু হয় গতিকে 89 ডিগ্ৰীলৈ হ'ব, 89 ডিগ্ৰীলৈ। গতিকে 90 ডিগ্ৰীতকৈ যদি সৰু হয় কোনো জোখৰ কোণ, তেতিয়াহ'লে তাক আমি সূক্ষ্মকোণ বুলি ক'ম। স্থূলকোণ, 90 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 180 ডিগ্ৰীতকৈ সৰু জোখৰ কোণক আমি স্থূলকোণ বুলি ক'ম। সৰলকোণ, 180 ডিগ্ৰী জোখৰ কোণক সৰলকোণ বুলি। প্ৰবৃদ্ধ কোণ, 180 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 360 ডিগ্ৰীতকৈ সৰু জোখৰ কোণক প্ৰবৃদ্ধ কোণ। 205 ডিগ্ৰী, 205তকৈ 180 ডিগ্ৰী বেছি কিন্তু 360 ডিগ্ৰীতকৈ কম হয়, সেইবাবে 205 ডিগ্ৰী হ'ল এটা প্ৰবৃদ্ধ কোণ বা প্ৰত্যাৱৰ্তন কোণ। পূৰক কোণ, দুটা কোণৰ জোখ মানে দুটা কোণৰ সমষ্টি 90 ডিগ্ৰী হ'লে সিহঁতক পূৰক কোণ বোলে। দুটা কোণৰ সমষ্টি মানে যোগফল, দুটা কোণৰ যোগফল 90 ডিগ্ৰী হ'লে সিহঁতক পূৰক কোণ বোলে। 30 ডিগ্ৰী কোণ এটাৰ পূৰক কোণ হ'ব 60 ডিগ্ৰী, কিয়নো 30 যোগ 60 = 90। একেদৰে সম্পূৰক কোণ, দুটা কোণৰ যোগফল 180 ডিগ্ৰী হ'লে সিহঁতক সম্পূৰক কোণ বোলে। 120 ডিগ্ৰী কোণ এটাৰ সম্পূৰক কোণ হ'ব 60 ডিগ্ৰী, কাৰণ 120 যোগ 60 = 180 ডিগ্ৰী। একেদৰে 80 ডিগ্ৰী কোণ এটাৰ সম্পূৰক কোণ হ'ব 100 ডিগ্ৰী, কাৰণ 80 যোগ 100 = 180 ডিগ্ৰী। 110 ডিগ্ৰী কোণৰ সম্পূৰক কোণ হ'ব 70 ডিগ্ৰী, কাৰণ 110 যোগ 70 = 180। মুঠতে দুটা কোণৰ যোগফল যদি 180 হয়, তেতিয়াহ'লে সিহঁত সেই কোণ দুটাক, ইটো আনটোৰ সম্পূৰক কোণ বোলে। সমান্তৰাল সৰল ৰেখা, একাধিক ৰেখাক দুয়োপিনে অসীমলৈ বঢ়াই দিলেও যদি সিহঁতবোৰে ক'তো পৰস্পৰ মিলিত নহয়, তেনে ৰেখাবোৰকে আমি সমান্তৰাল সৰল ৰেখা বুলি কওঁ। একাধিক ৰেখাক দুয়োপিনে অসীমলৈ বঢ়াই দিলেও যদি সিহঁতবোৰে ক'তো পৰস্পৰ মিলিত নহয়,
তেন্তে তেনে ৰেখাবোৰক সমান্তৰাল সৰল ৰেখা বোলে। বিপ্ৰতিপকোণ দুডাল ৰেখাই পৰস্পৰ কটাকটি কৰিলে উৎপন্ন হোৱা পৰস্পৰ বিপৰীতমুখী কোণ দুযোৰৰ প্ৰতিযোৰকে বিপ্ৰতিপকোণ বোলে। চিত্ৰত দুডাল ৰেখাই পৰস্পৰ কটাকটি কৰিছে, ইয়াতে 1, 2, 3, 4 নাম্বাৰিং কৰি ল'লে একৰ বিপ্ৰতিপকোণ হ'ব 3, দুইৰ বিপ্ৰতিপকোণ হ'ব 4। গতিকে 1 আৰু 3 বিপ্ৰতিপকোণ, 2 আৰু 4 বিপ্ৰতিপকোণ। এতিয়া হওঁ দুডাল ৰেখাক যদি আন এডাল ৰেখাই ছেদ কৰে তেতিয়াহ'লে কেনেকুৱা ধৰণৰ আমি কোণ উৎপন্ন হয় চাওঁ। চিত্ৰত এল ৰেখা আৰু এম ৰেখাক আন এডাল ৰেখা এক্স ৰেখাই ছেদ কৰিছে আৰু এক্স ৰেখাডালক তিৰ্যক ৰেখা বা ছেদক বুলি কয়। ইয়াতে আমি কোণবোৰ মাৰ্কিং কৰি ল'লে 1, 2, 3, 4, 5, 6, 7, 8 আমি দেখিম যে 1 নম্বৰ কোণটো আৰু 7 নম্বৰ কোণ, 2 নম্বৰ কোণটো আৰু 8 নম্বৰ কোণটো, এই 1 আৰু 7 বা 2 আৰু 8 এই দুইযোৰ কোণকে আমি একান্তৰ অন্তঃকোণ বুলি কওঁ। একান্তৰ কোণ কিন্তু অন্তঃকোণ, অন্তঃ মানে ইহঁত এই কোণকেইটা দুইডাল ৰেখাৰ ভিতৰত আছে, মাজত আছে, সেইকাৰণে অন্তঃকোণ। 1, 7 একান্তৰ অন্তঃকোণ, 2 আৰু 8 একান্তৰ অন্তঃকোণ। একেদৰে 3 কোণটো, 3 নম্বৰ কোণটো এল ৰেখাৰ বাহিৰত আছে আৰু ছেদকডালৰ একেফালে 7 নম্বৰ কোণটো দুইডাল ৰেখাৰ মাজত আছে, এটা ভিতৰৰ এটা বাহিৰৰ কিন্তু ছেদকডালৰ একেফালৰ। এনেকুৱা কোণবোৰক আমি অনুৰূপ কোণ বুলি কওঁ। 3 নম্বৰ কোণটো আৰু 7 নম্বৰ কোণটো, 7টো ভিতৰত, 3 বাহিৰত, 8টো ভিতৰত, 4 বাহিৰত, আকৌ 1 ভিতৰত, 5 বাহিৰত, 2 ভিতৰত, 6 বাহিৰত। গতিকে কিন্তু এইবোৰ কোণ ছেদকডালৰ একেফালে থাকে, এটা ভিতৰত এটা বাহিৰত, এনেকুৱা ধৰণৰ কোণবোৰক অনুৰূপ কোণ বুলি কওঁ। আকৌ একান্তৰ কোণৰ ক্ষেত্ৰত বাহিৰে বাহিৰে যদি আমি চাওঁ, 4 নম্বৰ কোণটো আৰু 6 নম্বৰ কোণটো, 4 নম্বৰ কোণটো বাহিৰত আছে, 6 নম্বৰ কোণটো বাহিৰত আছে, সেইকাৰণে বহিকোণ, কিন্তু ইহঁত একান্তৰ কোণ। 4 আৰু 6 একান্তৰ বহিকোণ, 3 আৰু 5 একান্তৰ বহিকোণ। এনেকুৱা এইবিলাক একান্তৰ কোণবিলাক সদায় কি থাকে, এটা ছেদকৰ যিফালে থাকে আনটো ছেদকডালৰ তাৰ অপজিট বিপৰীত ফালে থাকে। 4টো যিটো ফালত আছে, 6টো সিটো ফালত নাই, কিন্তু দুইটা বাহিৰে বাহিৰে আছে বহিকোণ। আৰু এনেকুৱা কোণবিলাককে আমি যদি এটা ছেদকডালৰ এটা ইপাৰে এটা সিপাৰে থাকে তেতিয়াহ'লে এনেকুৱা কোণবোৰকে আমি একান্তৰ কোণ কওঁ আৰু বাহিৰত হোৱাৰ কাৰণে বহিকোণ। 4, 6, 5 একান্তৰ বহিকোণ আৰু 1, 7, 2, 8 এইবিলাক ছেদকডালৰ দুইটো যিফালে আছে, 8টো বিপৰীত ফালে আছে ছেদকডালৰ, কিন্তু দুইটা ভিতৰে ভিতৰে আছে কাৰণে অন্তঃকোণ। গতিকে 2, 8 আৰু 1, 7 অন্তঃকোণবোৰ একান্ত অন্তঃকোণ। তো আজি আমি আহিছিলোঁ ইয়াত কোণ সম্পৰ্কে জ্ঞান দিবলৈ। তাৰ উপৰিও মোৰ দুটামান ৰৈ গ'ল, মানে সন্নিহিত কোণটো ৰৈ গৈছে, সন্নিহিত কোণৰ সংজ্ঞাটো আমি পিছত দি আছোঁ বাৰু। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত আমি আহিম যে চতুৰ্ভুজ আমি কিমান প্ৰকাৰৰ পাওঁ, চতুৰ্ভুজৰ সংজ্ঞা কি, চতুৰ্ভুজ আমি 5 প্ৰকাৰ বা 6 প্ৰকাৰৰ পাওঁ, এই 6টা প্ৰকাৰৰ মাজত এটা ৰিলেশ্যন আছে আৰু এই ৰিলেশ্যনটো পৰীক্ষাত আমাক দেখুৱাব দিব আৰু এই সম্পৰ্কটো আমি দেখুৱাই মই নেক্সট ভিডিঅ'ত আশা কৰোঁ। ভিডিঅ'টো চাই আপোনালোকে যথেষ্ট উপকৃত হৈছে, যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে ভিডিঅ'টো পায়। তেতিয়ালৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। শুভৰাত্ৰি, জয় অসম।